নমস্কার বন্ধুসকল, এই মুহূর্তে ছাত্রছাত্রীসকলৰ কাৰণে লৈ আহিছো এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, আজি 6 ছেপ্টেম্বৰ, খোল খালে স্কুল কলেজসমূহ। কিন্তু বন্ধুসকল, স্কুল কলেজসমূহ খোল খোৱাৰ পিছতো সকলো ছাত্ৰ ছাত্ৰীয়ে পাঠদান কাৰ্যত অংশগ্ৰহণ কৰিব নোৱাৰে, কিয়নো যদি ভেকচিনৰ প্ৰমাণ পত্ৰ নাই সেইসকল ছাত্ৰ ছাত্ৰীক ভেকচিন দিয়া হ'ব। আৰু 3 দিনলৈ ভেকচিন দিয়া হ'ব ছাত্ৰ ছাত্ৰীসকলক, আৰু 3 দিন পিছৰ পৰা পাঠদান আৰম্ভ হ'ব। বন্ধুসকল, প্ৰথমতে আপোনালোকে স্কুললৈ যাওঁতে বা কলেজলৈ যাওঁতে ভেকচিনৰ প্ৰমাণ পত্ৰটো লৈ যাব লাগিব। যদি আপোনাৰ ভেকচিনৰ প্ৰমাণ পত্ৰটো আছে তেতিয়াহ'লে আপুনি শ্ৰেণীত পাঠদান কৰিব পাৰিব। তথাপিতো ইয়াতো সমস্যা এটা আছে, যদি শিক্ষক শিক্ষয়িত্ৰীসকলৰ ভেকচিনৰ প্ৰমাণ পত্ৰ নাই, যদি কোনোবা শিক্ষক শিক্ষয়িত্ৰী বা কৰ্মচাৰী ভেকচিন ল'বলৈ বাকী আছে তেতিয়াহ'লে শ্ৰেণীত পাঠদান কৰিব বা পাঠ গ্ৰহণ কৰিব নোৱাৰিব। আৰু 3 দিন ধৰি ছাত্ৰ ছাত্ৰীসকল বা শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকলক ভেকচিন দিয়া হ'ব। ইয়াতে চাওক বন্ধুসকল, ৰাজ্যৰ শিক্ষা বিভাগে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা, একাদশ শ্ৰেণী পৰ্যন্ত বন্ধ থাকিব সকলো শ্ৰেণীকোঠা। দ্বাদশ আৰু স্নাতক ষষ্ঠ ষাণ্মাসিকৰ শ্ৰেণীৰ পাঠগ্ৰহণৰ বাবে অনুমতি, স্নাতকোত্তৰ চতুৰ্থ ষাণ্মাসিকৰ শ্ৰেণীৰো পাঠগ্ৰহণৰ অনুমতি প্ৰদান কৰিছে শিক্ষা বিভাগে। 6 ছেপ্টেম্বৰৰ পৰা খোল খাব শ্ৰেণীকোঠা। যিসকল শিক্ষাৰ্থী শ্ৰেণী আৰম্ভ হ'ব সেইসকল শিক্ষাৰ্থীহে থাকিব লাগিব হোষ্টেলত। হোষ্টেলৰ প্ৰতিগৰাকী আৱাসীয়ে 2 পালি ভেকচিন লোৱাটো বাধ্যতামূলক। 1 পালি ভেকচিন লোৱা শিক্ষাৰ্থীয়ে পাঠ গ্ৰহণ কৰিব পাৰিব। 18 বছৰ ঊৰ্ধৰ দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীক শ্ৰেণীকোঠাত উপস্থিত থকাৰ অনুমতি দিয়া হৈছে। শ্ৰেণীসমূহৰ এটা শাখাত 30 জনতকৈ অধিক শিক্ষাৰ্থী উপস্থিত থাকিব নোৱাৰিব। প্ৰয়োজন সাপেক্ষে শাখা বৃদ্ধি কৰিব লাগিব বিদ্যালয় কৰ্তৃপক্ষই। শিক্ষানুষ্ঠান আৰম্ভ হোৱাৰ প্ৰথম 3 দিনত শিক্ষক শিক্ষাৰ্থী শিক্ষাকৰ্মীৰ ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰা হ'ব। বাকী সকলো শ্ৰেণীৰ বাবে অনলাইন শিক্ষাদানৰ ব্যৱস্থা ভাল থাকিব। তো বন্ধুসকল, ইয়াতে আপোনালোকে স্পষ্ট দেখিব পাইছে যে শিক্ষানুষ্ঠান আৰম্ভ হোৱাৰ প্ৰথম 3 দিনত শিক্ষক শিক্ষাৰ্থী আৰু শিক্ষাকৰ্মীৰ ভেকচিন প্ৰদান কৰা হ'ব। আৰু ভেকচিন 100% ভেকচিনেশ্যন নোহোৱা পৰ্যন্ত শ্ৰেণীত পাঠদান নচলিব। আৰু শিক্ষানুষ্ঠানত ছেল্ফ ডিক্লেৰেশ্যন দিব লাগিব যে আমি সকলোৱে ভেকচিন গ্ৰহণ কৰিছোঁ। এনেকুৱা এটা ফলক আঁৰি দিব লাগিব, সকলোৱে ভেকচিন গ্ৰহণ কৰা বুলি ফলক আঁৰি দিব লাগিব। আৰু ফলক আঁৰি দিয়াৰ পিছত সেই শ্ৰেণীত বা সেই শিক্ষানুষ্ঠানত পাঠদান আৰম্ভ হ'ব। আৰু শিক্ষানুষ্ঠান খোলাৰ পৰা আৰম্ভ কৰি অৰ্থাৎ আজিৰ পৰা 3 দিনত শিক্ষক শিক্ষাৰ্থী আৰু শিক্ষাকৰ্মীসকলক ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰা হ'ব। তো অট'মেটিক বন্ধুসকল, পাঠদান সুস্থভাৱে আৰম্ভ হ'বলৈ 3 দিন সময় লাগিব, কাৰণ বহু ছাত্ৰ ছাত্ৰী আছে যিসকলে ক'ভিড ভেকচিন লোৱা নাই। 3 দিন সিহঁতে সেই ভেকচিনটো ল'ব লাগিব, তাৰ পিছৰ পৰা পৰ্যায়ক্ৰমে লাহে লাহে পাঠদানসমূহ আৰম্ভ হ'ব। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।